হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল D-AHOMৰ অন্য এটা নতুন ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আহিছোঁ কাকচাঙলৈ আৰু বহুত ভাল লাগিছে আচলতে। আৰু শনিবাৰ আজি মানুহ বহুত হৈছে, আপোনালোকে দেখিছে। এতিয়া আমি পাহাৰৰ ইফালে যাম, মেইন ঝৰ্ণাটো চামগৈ, আপোনালোকক সকলোকে দেখাম। এতিয়া মানুহ ধেৰ আজি পূৰা খানা চলি আছে, দেখুৱাই যাম। আমাৰ এজন এয়া নামি গৈছে। আমি দুখন দলং পাৰ হৈ আহিলোঁ, কিন্তু এইখনত নামিব লাগিব। এনেকৈ অপশ্যনো আছে, আৰু এখন দলং এনেকৈ আহি আহি পালোহি। কিমান ধুনীয়া সোঁত বলি আছে, পানীৰ সোঁত চব। আৰু অলপ দূৰ যোৱাৰ পিছতে আমি মেইন যোনটো ইয়াৰ কাকচাঙৰ ঝৰ্ণা সেইটো পামগৈ, মানে জলপ্ৰপাতটো। আহি আহি আমি ফাইনেল মেইন ঝৰ্ণাটো পালোঁ। এয়া চব ভিউ। ইয়ালৈ আহিলে আচলতে সকলোৱে চেণ্ডেল টেণ্ডেল কিবাকিবি লৈ আহিব। আৰু ইমান ধুনীয়া বতাহ মাৰি আছে পূৰা। আমি ঠাণ্ডা দিনত আহিছোঁ কাৰণে চাগে বেছিকৈ ঠাণ্ডা লাগিছে নেকি। আৰু আমি মানে জোতা বাটত খুলিবলগীয়া হৈছে। পানীটো ইমান চেঁচা ইয়াত, মানুহ কিন্তু বহুত আছে। আৰু আমি এনেকৈ ইয়াত নামি কৰি এনজয় হ'ল। তাৰপিছতে এতিয়া আমি আকৌ অলপ কিবাকিবি খাই কৰি ঘৰ যাম। এনেদৰে আজিৰ দিনটো সামৰণি মাৰিলোঁ। আৰু আপোনালোকেও যদি মোৰ চেনেলটো এই ভিডিঅ'টো চাই ভাল পাইছে, তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। শেষৰ ভাগখিনি আচলতে মই ভালদৰে বনাবলৈ নোৱাৰিলোঁ, কাৰণ মোৰ ঘৰ পোৱালৈ একেবাৰে আন্ধাৰ হৈ গ'ল। তাৰ বাবে আপোনালোকে যাতে বেয়া নাপায়।
চেষ্টা কৰিম যাতে ভাল এটা ভিডিঅ' আপোনালোকক আগলৈ আগবঢ়াব পাৰোঁ। তেতিয়াহ'লে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।